নমস্কাৰ, মই ধ্ৰুৱস্তি বৰুৱা। এই ভিডিঅ'টোৰ জৰিয়তে এটা অতি গুৰুত্বপূৰ্ণ বিষয় মই অসম চৰকাৰ আৰু অসমৰ সুধী সমাজৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ। সেয়া হ'ল আমাৰ সম্পূৰ্ণ অজ্ঞাতে অগোচৰে 1956 চনৰ পৰাই 1956ৰ পৰাই উত্তৰ প্ৰদেশৰ স্কুলীয়া পাঠ্যক্ৰমত সগৌৰৱে চলি আছে অসমীয়া বিষয়। হয়, আপোনালোকে ঠিকেই শুনিছে। 1956ৰ পৰাই উত্তৰ প্ৰদেশৰ স্কুলীয়া পাঠ্যক্ৰমত সন্নিৱিষ্ট হৈ আছে অসমীয়া বিষয়। অৰ্থাৎ আজিৰ পৰা 70 বছৰ পূৰ্বৰ পৰাই। কিন্তু যিটো কথা এতিয়াও অসমত তেনেকৈ পোহৰলৈ অহা নাই বা যিটো কথা অসমত কোনো ধৰণৰ চৰ্চা আলোচনা নহয়। উত্তৰ প্ৰদেশৰ স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলে এতিয়াও পঢ়ে গুৰুজনাৰ বৰগীত, গোপালে কি গতি কৰিলে, গোবিন্দে কিমতি দিলে। আমাৰ শৈশৱ কৈশোৰত বিশেষ চিন্তাৰ খোৰাক যোগোৱা বা আমোদ যোগোৱা লক্ষ্মীনাথ বেজবৰুৱাৰ সেই প্ৰখ্যাত গল্প ভোকেন্দ্ৰ বৰুৱা বা সত্যনাথ বৰাৰ বহল ব্যাকৰণ আদি। বিশেষকৈ আমি যিসকলে 35-40ৰ দেওনা গৰকিলোঁ, আমি যে এসময়ত নৱম দশম শ্ৰেণীত যে অসমীয়াখন পঢ়িছিলোঁ, সেয়া মনত আছেনে? এই যে পক্ষীবিধ চেলিমালি, বৈচিত্ৰৰ মাজত ঐক্য, চুইং বল, গৌৰৱ আদি পাঠবোৰ, ঠিক তেনেদৰে আমাক কোনে মাৰে, জিকিৰ আৰু জাৰি, নাঙলৰ গীত, সুৰৰ দেউল আদি কবিতাবোৰ, এই পাঠ আৰু এই কবিতাবোৰ এতিয়াও উত্তৰ প্ৰদেশৰ স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলে অধ্যয়ন কৰে। এয়া কোনো গাজাখৰি গল্প নহয়, এয়া সম্পূৰ্ণ সঁচা কথা। এতিয়া প্ৰশ্ন উঠিব পাৰে, এই দাবী বা এই তথ্যৰ আধাৰ কি? আচলতে ব্যক্তিগত আগ্ৰহ আৰু অনুসন্ধিৎসা এটালৈ উত্তৰ প্ৰদেশ চৰকাৰ আৰু উত্তৰ প্ৰদেশ শিক্ষা বিভাগৰ সৈতে যোগাযোগ কৰিছিলোঁ। তেওঁলোকক RTI দাখিল কৰিছিলোঁ। তাৰ সমান্তৰালভাৱে উত্তৰ প্ৰদেশ শিক্ষা বিভাগ আৰু উত্তৰ প্ৰদেশ মাধ্যমিক শিক্ষা পৰিষদৰ শীৰ্ষ বিষয়াববীয়াসকলৰ সৈতেও ব্যক্তিগতভাৱে যোগাযোগ কৰিছিলোঁ। গতিকে আমাৰ সেই কৌতূহল অনুসন্ধিৎসাৰ উত্তৰ হিচাপে বা সকলোখিনি প্ৰশ্নৰ উত্তৰ হিচাপে উত্তৰ প্ৰদেশ শিক্ষা বিভাগে সম্পূৰ্ণ চিলেবাছসহ এই আটাইখিনি তথ্য যোগান ধৰিছে। আৰু এই সকলোখিনি আলোচনাৰ আধাৰ এই উত্তৰ প্ৰদেশ চৰকাৰৰ ফালৰ পৰা উপলব্ধ হোৱা এই তথ্যসমূহে। আচলতে বিগত ক'ভিড কালতেই এটা বাতৰি পঢ়িছিলোঁ, য'ত লিখা হৈছিল যে উত্তৰ প্ৰদেশ চৰকাৰে ক'ভিডৰ প্ৰতি লক্ষ্য ৰাখি ক্লাছ 10 আৰু ক্লাছ 12ৰ চিলেবাছ কমাই দিছে। আৰু যিকেইটা বিষয়ৰ চিলেবাছ কমাই দিছে সেইকেইটা বিষয়ৰ ভিতৰত অসমীয়া বিষয়টো আছিল। পোনতে মই এয়া সম্পূৰ্ণৰূপে প্ৰিণ্টিং মিষ্টেক বুলি ভাবিছিলোঁ, কিন্তু কৌতূহলবশতঃ তেতিয়া উত্তৰ প্ৰদেশৰ স্থানীয় বাতৰিসমূহ পঢ়িছিলোঁ। উত্তৰ প্ৰদেশৰ স্থানীয় বাতৰি কাকতসমূহতো একেই বাতৰি আছিল, তাতো অসমীয়া বিষয়টো আছিল। গতিকে কৌতূহল বাঢ়ি গৈছিল। যিটো তেতিয়া লকডাউনৰ ভৰপক সময় আছিল, আৰু ঠিক সেইখিনি সময়তে উত্তৰ প্ৰদেশ চৰকাৰে অনলাইন RTI আবেদন প্ৰক্ৰিয়া এটা আৰম্ভ কৰিছিল। আৰু সেই যুগতে মই এখন অনলাইন RTI দাখিল কৰিছিলোঁ। কিন্তু সেই RTIখনৰ কোনো উত্তৰ নাহিল। মই ধৰি ল'লোঁ সেয়া সম্পূৰ্ণৰূপে প্ৰিণ্টিং মিষ্টেক। আৰু এটা সময়ত মই যে অনলাইন RTI দাখিল কৰিছিলোঁ এই কথা সম্পূৰ্ণৰূপে পাহৰি গ'লোঁ। কিন্তু মোক আচৰিত কৰি বা ছমাহ পূৰ্বে সেইখন RTI উত্তৰ আহিল। সম্ভৱতঃ যিহেতু তেতিয়া RTI আবেদন প্ৰক্ৰিয়া সম্পূৰ্ণ চালকীয়া আছিল, সম্ভৱতঃ মোৰ RTIখন চাগে সম্পূৰ্ণ তল পৰি গৈছিল বা তেওঁলোকৰ দৃষ্টিগোচৰ হোৱা নাছিল। যেতিয়া RTI উত্তৰত গম পালোঁ যে 1956 চনৰ পৰাই উত্তৰ প্ৰদেশত অসমীয়া বিষয়টো প্ৰৱৰ্তন কৰা হৈছে, গতিকে এই বিষয়টো ডাবল ক্ৰছ বা ডাবল ভেৰিফিকেশ্যন কৰাৰ বাবে পুনৰ দুখনকৈ RTI দাখিল কৰিলোঁ। এখন মই আৰু এখন মোৰ পত্নীয়ে। ঠিক এইখিনি সময়তে উত্তৰ প্ৰদেশ মাধ্যমিক শিক্ষা পৰিষদৰ সচিব ভগৱতী সিং, তথ্য বিষয়া সত্যেন্দ্ৰ কুমাৰ মিশ্ৰ, শিক্ষা বিভাগৰ উপ সঞ্চালক দিব্যকান্ত শৰ্মা, সুধীৰ চৌধুৰী, অৱশ্যে তেওঁ বৰ্তমান বদলি হৈ গ'ল, এই সকলোকে ধৰি উত্তৰ প্ৰদেশ শিক্ষা বিভাগ তথা শিক্ষা পৰিষদৰ শীৰ্ষ বিষয়ববীয়াসকলৰ সৈতেও ব্যক্তিগতভাৱে বা টেলিফোনিকভাৱেও যোগাযোগ কৰিছিলোঁ। গতিকে 3খনকৈ RTI উত্তৰ আৰু শিক্ষা বিভাগৰ এই শীৰ্ষ বিষয়ববীয়াসকলে লগ লাগি যিখিনি কথা গম পালোঁ, বিষয়টো প্ৰয়োজনীয় বুলি ভাবি আপোনালোকৰ আগত অৱগত কৰিব বিচাৰিছোঁ। এতিয়া প্ৰশ্ন হ'ল, কোন ক্লাছৰ পৰা এই অসমীয়া বিষয়টো আছে? উত্তৰ প্ৰদেশত ক্লাছ 9, 10, 11 আৰু 12 এই 4টা ক্লাছত অসমীয়া বিষয়টো আছে। আচলতে উত্তৰ প্ৰদেশ মাধ্যমিক শিক্ষা পৰিষদে অসমীয়া বিষয়টোক এটা অপশ্যনেল ছাবজেক্ট হিচাপে ৰাখিছে। যিসকল ছাত্ৰ ছাত্ৰীয়ে অপশ্যনেল ছাবজেক্ট হিচাপে অসমীয়া বিষয়টোক বাছনি কৰি লয়, তেওঁলোকে এই অসমীয়া পঢ়াৰ সুযোগ বা সুবিধা পায়। উত্তৰ প্ৰদেশৰ শিক্ষা বিভাগ বা উত্তৰ প্ৰদেশ মাধ্যমিক শিক্ষা পৰিষদৰ পৰা লাভ কৰা চিলেবাছ অনুসৰি নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে পঢ়িব লাগে গুৰুজনাৰ বৰগীত, গোপালে কি গতি কৰিলে, গোবিন্দে কিমতি দিলে, ডিম্বেশ্বৰ নেওগৰ কবিতা নৱযুগ, আজান ফকীৰৰ জিকিৰ আৰু জাৰি আৰু প্ৰসন্নলাল চৌধুৰীৰ কবিতা নাঙলৰ গীত। ঠিক তেনেদৰে তেওঁলোকে গদ্য শিতানত পঢ়িব লাগে লক্ষ্মীনাথ বেজবৰুৱাৰ গল্প ভোকেন্দ্ৰ বৰুৱা, অৰুণ শৰ্মাৰ বৈজ্ঞানিক দৃষ্টিভংগী আৰু জনসংযোগ, আব্দুছ ছাত্তাৰৰ অসমৰ জনগোষ্ঠীৰ গাঁথনি আৰু সংস্কৃতি আৰু কালিৰাম মেধিৰ গৌৰৱ নামৰ পাঠটো।
শেষত আমি যে প্ৰাচীন সাহিত্য চয়ন পঢ়িছিলোঁ সেই প্ৰাচীন সাহিত্য চয়নৰ অংশ বিশেষ ৰূপে তেওঁলোকে পঢ়িব লাগে গুৰুজনাৰে এখন উল্লেখযোগ্য নাট পাৰিজাত হৰণ। তেনেদৰে দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে পঢ়িব লাগে ৰঘুনাথ চৌধুৰীৰ গোলাপ, ছৈয়দ আব্দুল মালিকৰ আমাক কোনে মাৰে, জ্যোতিপ্ৰসাদ আগৰৱালাৰ গীত আৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ সুৰৰ দেউল। গদ্য শিতানত তেওঁলোকে পঢ়িব লাগে বশিষ্ঠদেৱ ফুকনৰ পক্ষীবিদ চেলিমালি, সত্যনাৰায়ণ ত্ৰিপাঠীৰ চুইং বল, ডক্টৰ হেমন্ত কুমাৰ শৰ্মাৰ ভাৰতৰ বৈচিত্ৰ্যৰ মাজত ঐক্য, সুৰেন্দ্ৰ মোহন ঠাকুৰীয়াৰ অসমৰ লোকগীত আৰু নকুল চন্দ্ৰ ভূঞাৰ নাটক লুকু ডেকা ফুকনৰ দেশভক্তি। ইফালে ব্যাকৰণৰ শিতানত সত্যনাথ বৰাৰ বহল ব্যাকৰণ, হেমচন্দ্ৰ বৰুৱাৰ অসমীয়া ব্যাকৰণ আদি ব্যাকৰণ পুথিসমূহ তেওঁলোকে অধ্যয়ন কৰিব লাগে। এতিয়া আটাইতকৈ ডাঙৰ প্ৰশ্নটো হ'ল এইসকল ছাত্ৰ ছাত্ৰী কোন? এইসকল ছাত্ৰ ছাত্ৰী অসমৰ নে উত্তৰ প্ৰদেশৰ? উত্তৰ প্ৰদেশত কোনে অসমীয়া পঢ়ে? তাৰ আটাইতকৈ সহজ উত্তৰটো হ'ল যিসকল ছাত্ৰ ছাত্ৰী অসমীয়া বৰ্ণমালাৰ সৈতে পূৰ্বে পৰিচিত, যিসকলে অসমীয়া লিখিব পঢ়িব জানে, অৰ্থাৎ যিসকলে বদলি সূত্ৰে গৈ উত্তৰ প্ৰদেশত উপস্থিত হৈছে, সেইসকল ছাত্ৰ ছাত্ৰীয়ে এই নৱম, দশম আৰু একাদশ দ্বাদশ এই চাৰিটা শ্ৰেণীত অপশ্যনেল ছাবজেক্ট হিচাপে অসমীয়া বিষয়টো বাছি লয়। অৱশ্যে ইয়াক বুজিবৰ বাবে আমি উভতি যাব লাগিব আজিৰ পৰা 70-80 বছৰ পাছলৈ। আপোনালোকে নিশ্চয় জানে জীৱন জীৱিকাৰ সন্ধানত এসময়ত উত্তৰ প্ৰদেশৰ পৰা যথেষ্ট সংখ্যক লোক অসমলৈ আহিছিল বা এতিয়াও আহে। ঠিক তেনেদৰে অসমৰ পৰা যথেষ্ট সংখ্যক লোক জীৱন জীৱিকাৰ সন্ধানত উত্তৰ প্ৰদেশলৈ যায়। বিশেষকৈ যদি আমি আজিৰ পৰা 70-80 বছৰ পূৰ্বলৈ ঘূৰি যাওঁ, আপোনালোকে নিশ্চয় জানে সেই সময়ত অসমত ব্যক্তিগত খণ্ডৰ বিদ্যালয় নাছিল। তেতিয়া আছিল মূলতঃ চৰকাৰী খণ্ডৰ বিদ্যালয়, আৰু য'ত অসমীয়া মাধ্যমৰ বিদ্যালয়ে সৰহকৈ আছিল। তেওঁলোকৰ উত্তৰ প্ৰদেশৰ এই লোকসকলৰ সতি সন্ততি অসমীয়া মাধ্যমৰ বিদ্যালয়তে পঢ়িছিল আৰু এটা সময়ত বিভিন্ন কাৰণত তেওঁলোক নিজৰ ৰাজ্যলৈ উভতি গৈছিল বা এতিয়াও যায়, বা অসমৰ পৰা যথেষ্ট সংখ্যক লোক এনেদৰে উত্তৰ প্ৰদেশলৈ যায়। এইসকল যিসকল লোকৰ সন্তান অসমীয়া মাধ্যমত পঢ়িছিল, তেওঁলোকৰ সুবিধাৰ বাবেই উত্তৰ প্ৰদেশ চৰকাৰে বা উত্তৰ প্ৰদেশ মাধ্যমিক শিক্ষা পৰিষদে 1956 চনতেই তেওঁলোকৰ পাঠ্যক্ৰমত অসমীয়া বিষয়টো প্ৰৱৰ্তন কৰিছিল আৰু সেই ধাৰা এতিয়াও অব্যাহত আছে। যিহেতু পূৰ্বেই কৈ গৈছিলোঁ এই বিষয়টো ভালদৰে জানিব বুজিবৰ বাবে উত্তৰ প্ৰদেশ শিক্ষা বিভাগ বা উত্তৰ প্ৰদেশ মাধ্যমিক শিক্ষা পৰিষদৰ শীৰ্ষ বিষয়ববীয়াসকলৰ লগতে উত্তৰ প্ৰদেশৰ শিক্ষক সংঘৰ সৈতেও যোগাযোগ কৰিছিলোঁ। জানিব পৰা মতে এটা সময়ত উত্তৰ প্ৰদেশত বা উত্তৰ প্ৰদেশ মাধ্যমিক শিক্ষা পৰিষদৰ জৰিয়তে অসমীয়া বিষয়টো বাছি লোৱা যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী আছিল। অৱশ্যে বৰ্তমান সময়ত সেই ছাত্ৰ ছাত্ৰীৰ সংখ্যা তুলনামূলকভাৱে কমি আহিছে আৰু বৰ্তমান সময়ত মূলতঃ অসমীয়া বা অসমৰ ছাত্ৰ ছাত্ৰীসকলেহে এই অসমীয়া বিষয়টো বাছি লয়। উত্তৰ প্ৰদেশ মাধ্যমিক শিক্ষা পৰিষদৰ সচিব ভগৱতী সিঙৰ পৰা জানিব পৰা মতে বৰ্তমান মূলতঃ অসমীয়া বিষয়টো বাছি লোৱা ছাত্ৰ ছাত্ৰীসকল মূলতঃ প্ৰাইভেট বা ইৰেগুলাৰ। অন্যান্য বৰ্ধমত ছাত্ৰ ছাত্ৰীসকলক যেনেদৰে ৰেগুলাৰ আৰু ইৰেগুলাৰ দুটা ভাগত ভাগ কৰা হয়, উত্তৰ প্ৰদেশ বা উত্তৰ প্ৰদেশ মাধ্যমিক শিক্ষা পৰিষদে এই ছাত্ৰ ছাত্ৰীসকলক ৰেগুলাৰ আৰু প্ৰাইভেট এই দুটা ভাগত ভাগ কৰা হয়। এইখিনিতে মনত আকৌ এটা প্ৰশ্ন জাগিব পাৰে, উত্তৰ প্ৰদেশৰ প্ৰত্যেকখন স্কুলতে এনেদৰে অসমীয়া পঢ়াৰ সুযোগ সুবিধা আছে নেকি, বা কিমানখন স্কুলত এনেদৰে অসমীয়া পঢ়াৰ সুযোগ সুবিধা আছে? তাৰ উত্তৰ হ'ল নাই। উত্তৰ প্ৰদেশৰ প্ৰত্যেকখন স্কুলত এনেদৰে অসমীয়া পঢ়াৰ সুযোগ সুবিধা নাই। উত্তৰ প্ৰদেশ মাধ্যমিক শিক্ষা পৰিষদৰ সচিব ভগৱতী সিঙৰ পৰা জানিব পৰা মতে বৰ্তমান সময়ত মূলতঃ প্ৰাইভেট বা ইৰেগুলাৰ ছাত্ৰ ছাত্ৰীসকলেহে এনেদৰে অসমীয়া বিষয়টো পঢ়িছে বা অসমীয়া বিষয়ৰ পৰীক্ষাত অৱতীৰ্ণ হৈ আহিছে। তাৰ এটা অন্যতম প্ৰধান কাৰণ হ'ল শিক্ষকৰ অভাৱ। ৰাজ্যখনত এনেদৰে অসমীয়া জনা বুজা শিক্ষকৰ সংখ্যা কমি আহিছে, ইতিমধ্যেই শিক্ষকসকলে অৱসৰ গ্ৰহণ কৰিলে। মই ভাবোঁ এইখিনি সময়তে এটা অতি গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব পাৰে আমাৰ অসম চৰকাৰে। আমাৰ অসম চৰকাৰে উত্তৰ প্ৰদেশ চৰকাৰৰ সৈতে যোগাযোগ কৰি উত্তৰ প্ৰদেশত অসমীয়া শিক্ষক নিযুক্তিৰ প্ৰস্তাৱ দিব পাৰে। ইয়াৰ ফলত আমাৰ অসমৰে যুৱক যুৱতীসকলে নিযুক্তিৰ সুবিধা লাভ কৰিব। তাতোকৈ ডাঙৰ কথাটো হ'ল ইয়াৰ ফলত আমাৰ অসমীয়া ভাষাৰ প্ৰসাৰ আৰু প্ৰচাৰৰ ক্ষেত্ৰতো এটা খুব ভাল পদক্ষেপ হ'ব বুলি মই ব্যক্তিগতভাৱে বিশ্বাস কৰোঁ। যিহেতু ইতিমধ্যে উত্তৰ প্ৰদেশৰ ফালৰ পৰা এখন প্লেটফৰ্ম আছেই, তাত যিটো অসমীয়া পঢ়োৱা হয়েই, গতিকে অসম চৰকাৰে যি উত্তৰ প্ৰদেশ চৰকাৰক অসমীয়া বিষয়ত শিক্ষক নিযুক্তিৰ প্ৰস্তাৱ দিয়ে, আমাৰ অসমীয়া ভাষাটোৰ প্ৰসাৰ আৰু প্ৰচাৰো হ'ব, তাৰ সমান্তৰালভাৱে আমাৰ অসমৰে নিবনুৱা যুৱক যুৱতীসকলে অসমীয়া বিষয়ৰ শিক্ষক হিচাপে উত্তৰ প্ৰদেশত নিযুক্তিৰ সুবিধা লাভ কৰিব। এইখিনি সময়তে আন এটা কথাও জানিব বিচাৰিছিলোঁ, বিগত বৰ্ষকে ধৰি বিগত 5 বছৰত কিমান সংখ্যক ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত অসমীয়া বিষয়ক বাছনি কৰি এই চূড়ান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছিল। তাৰ পূৰ্বে আপোনালোকক এটা কথা কৈ লওঁ, অসমত যিহেতু দুখন বোৰ্ড, সেৱা আৰু আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল, তাৰ পৰিৱৰ্তে উত্তৰ প্ৰদেশত মাত্ৰ এখন বোৰ্ড, উত্তৰ প্ৰদেশ মাধ্যমিক শিক্ষা পৰিষদ। এই উত্তৰ প্ৰদেশ মাধ্যমিক শিক্ষা পৰিষদে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী দুয়োটা পৰীক্ষা পৰিচালিত কৰে। তাৰ উত্তৰত জনোৱা মতে বিগত বৰ্ষত
তেওঁলোকৰ মেট্ৰিক আৰু হাই ছেকেণ্ডেৰী ধৰি মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা আছিল 54 লাখ গতিকে ইমান সংখ্যক ছাত্ৰ ছাত্ৰীৰ ইণ্ডিভিজুৱেলি ডাটাসমূহ বিশ্লেষণ কৰাত যথেষ্টখিনি অসুবিধা আছে গতিকে তাৰ সঠিক সংখ্যা দিয়াত তেওঁলোক অপৰাগ মোৰ বাবে আটাইতকৈ ভাল লগা কথাটো বা কাকতলীয়া সংযোগটো হ'ল এই ভিডিঅ'টো প্ৰস্তুত কৰি থকাৰ সময়তে এইমাত্ৰ উত্তৰ প্ৰদেশ মাধ্যমিক শিক্ষা পৰিষদৰ সচিব ভগৱতী সিং ডাঙৰীয়াই হোৱাটছআপ বাৰ্তাৰ জৰিয়তে 2025 বৰ্ষৰ এই ছাত্ৰ ছাত্ৰীসকলৰ তথ্যটো প্ৰেৰণ কৰিছে আৰু সেই তথ্য অনুসৰি 2025 বৰ্ষত মুঠ 6 গৰাকী ছাত্ৰ ছাত্ৰীয়ে অসমীয়া বিষয়টো অধ্যয়ন কৰিছিল সেই অনুসৰি 2025 বৰ্ষত নৱম শ্ৰেণীত এগৰাকী ছাত্ৰই দশম শ্ৰেণীত এগৰাকীও নাছিল একাদশ শ্ৰেণীত 4 গৰাকী ছাত্ৰ আৰু দ্বাদশ শ্ৰেণীত এগৰাকী ছাত্ৰই অসমীয়া বিষয়টো বাছনি কৰিছিল কিন্তু একেসময়তে তেওঁ এই কথাও জানিবলৈ দিলে ইতিমধ্যে উত্তৰ প্ৰদেশ মাধ্যমিক শিক্ষা পৰিষদে তেওঁলোকে বৰ্ড মিটিঙত এটা সিদ্ধান্ত গ্ৰহণ কৰি থৈ দিছে সেয়া হ'ল কোনো এটা বছৰ যদি অসমীয়া বিষয়ত এজনো ছাত্ৰ ছাত্ৰী নহয় বা পৰৱৰ্তী বছৰো যদি এজনো ছাত্ৰী নহয় তথাপিও তেওঁলোকে এই অসমীয়া বিষয় বা অসমীয়া পাঠ্যক্ৰমটো বন্ধ কৰি নিদিয়ে তেওঁলোকে এই বৰ্ড থকালৈকে অসমীয়া বিষয়টো বা অসমীয়া পাঠ্যক্ৰমটো কণ্টিনিউ কৰি থাকিব গতিকে মই ভাবোঁ আমাৰ অসম চৰকাৰে বিষয়টো যদি গুৰুত্বপূৰ্ণ বুলি বিবেচনা কৰে তেওঁলোকে উত্তৰ প্ৰদেশ চৰকাৰৰ সৈতে যোগাযোগ কৰি এই ক্ষেত্ৰত অসমীয়া ভাষা প্ৰসাৰ আৰু প্ৰচাৰৰ ক্ষেত্ৰত যথোপযুক্ত পদক্ষেপ গ্ৰহণ কৰিব পাৰে অৱশ্যে ইতিপূৰ্বে এই বিষয়টো অসম চৰকাৰ অৱগত হয় যদিও বা উত্তৰ প্ৰদেশ চৰকাৰৰ সৈতে যোগাযোগ কৰিছে যদিও সেই কথাটো মই ব্যক্তিগতভাৱে অৱগত নহয় একে সময়তে আন এটা কথা মন কৰিবলগীয়া তেওঁলোকৰ যিখন প্ৰশ্নকাকত সেইখন বাইলিংগুৱেল হিন্দী আৰু অসমীয়া দুয়োটা ভাষাতে আছে আৰম্ভণি যিসমূহ ইনষ্ট্ৰাকশ্যন সেইবোৰ হিন্দী ভাষাত আছে আৰু মূল প্ৰশ্নকাকতখন অসমীয়া ভাষাত আছে উদাহৰণস্বৰূপে এয়া 2024 চনৰ অসমীয়া বিষয়ৰ প্ৰশ্নকাকত আপোনালোকে নিশ্চয় মন কৰিছে মূল যিকেইটা ইনষ্ট্ৰাকশ্যন আৰম্ভণি সেয়া হিন্দী ভাষাত আৰু পৰৱৰ্তী মূল প্ৰশ্নকাকতখন অসমীয়াত অৱশ্যে এটা বিসংগতি মোৰ দৃষ্টিগোচৰ হ'ল সেয়া হ'ল তেওঁলোকে অসমীয়া বিষয়টোক অসমীয়াৰ পৰিৱৰ্তে অসমী হিচাপে উল্লেখ কৰিছে মোৰ ফালৰ পৰা ব্যক্তিগতভাৱে উত্তৰ প্ৰদেশ মাধ্যমিক শিক্ষা পৰিষদক এই বিসংগতিটোৰ বিষয়ে অৱগত কৰিলোঁ অৱশ্যে মই ব্যক্তিগতভাৱে জানো মোৰ কথা শুনিবলৈ বা মোৰ কথাত গুৰুত্ব দিবলৈ মই কোনোৱেই নহয় একোৱেই নহয় গতিকে এনেধৰণৰ যিসমূহ সৰু সুৰা বিসংগতি আছে এই বিসংগতিবোৰ দূৰ কৰাৰ ক্ষেত্ৰত অসম চৰকাৰ বা অসমৰ সুধী সমাজে উত্তৰ প্ৰদেশ চৰকাৰক বা উত্তৰ প্ৰদেশ মাধ্যমিক শিক্ষা পৰিষদক প্ৰস্তাৱ দিলে তেওঁলোকে নিশ্চয় মানি ল'ব